এইটো বিজনেছ কৰি আমি লাইফটো বানাই ল'ব লাগিব। লাইফ হ'টো এইচা বিলকুল অপনা জাইচা। মই আপোনাৰ পৰা ভাষাটো শিকিব লাগিব। হাও কি নকৈ হে আমাৰ কটলা গুচিৰ ভাষাটো। মই হ'লো বিয়া বাৰু নকৰা মানুহ, মোৰতো আৰু তিৰি নাই। ভোলাৰ দৰে তিৰিৰ গণ্ডিত মইতো আৰু পান্তা ভাত খাব নালাগে। বৰলা কাই আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।